হ্যালো স্টুডেন্টস মানে বিপ্লৱ দে দেশার ক্লাস এইটর গণিত আজি ক্লাছ আৰম্ভ কৰিম আজি লগত ডিসকাশ কৰিম সংখ্যা এটার বর্গমূল নিৰ্ণয় কৰাৰ পদ্ধতি ঠিক আছে ইংৰাজীত মই কম ফাইন্ডিং স্কয়ার রুটস ঠিক আছে চাপ্টার টু আসলে কি বর্গ আৰু বর্গমূল ঠিক আছে ক্লাছটো আৰম্ভ কৰো আজি মই তোমাৰ লগত ডিচকাছ কৰিম বৰ্গমূল নিৰ্ণয় কৰাৰ পদ্ধতি আৰু মই কোন পদ্ধতি ব্যৱহাৰ কৰিম মই উৎপাদক পদ্ধতি বা উৎপাদকৰ সহায়ত মই বৰ্গমূল নিৰ্ণয় কৰিম ঠিক আছে তেনেহ'লে আৰম্ভ কৰোঁ হা এতিয়া মই এটা নাম্বাৰ ললোঁ এটা পূৰ্ণ বৰ্গ সংখ্যা ললোঁ টুৱেণ্টি ফাইভ ঠিক আছে টুৱেণ্টি ফাইভ মই কেনেকুৱা লিখিম ফাইভ পুৰণ ফাইভ হয় নে নহয় ফাইভ সমান কি লিখিব পাৰো ফাইভ বৰ্গ মানে পাঁচৰ ফাইভ স্কুৱাৰ এতিয়া মই বৰ্গ মূল ওলাব লাগে ঠিক আছে বৰ্গ মূল ওলাম মই বৰ্গ মূলৰ চিহ্নটো কি আছিলে নাঙলৰ চিহ্নটো আছিল এই কাৰণত মই বাওফালে পঁচিছৰ ওপৰত নাঙলৰ চিহ্নটো বা বৰ্গমূলৰ চিহ্নটো দি দিলো এতিয়া বাওঁফালে দি দিলো তেনেহলে সোঁফালেও দিব লাগিব হয় নে নহয় এইফালে সোঁফালত ঠিক আছে এতিয়া তাৰ মানে টুৱেণ্টি ফাইভৰ বৰ্গ মূল হব এইটো হৈ গ'ল এইটো সাধাৰণ আৰম্ভণি মই কৰি আছো ঠিক আছে উৎপাদক মই পৰে কৰাই দিম ঠিক আছে বুজাই দিম পঁচিছ হ'ল এতিয়া এটা কথা কোৱা এতিয়া কি হ'ল কি হ'ল ইয়াত দুই আৰু নাঙলৰ চিহ্নটো ইয়াত নাইকিয়া হৈ গ'ল ঠিক আছে দুই আৰু এই নাঙলৰ চিহ্নটো নাইকিয়া হৈ গ'ল ইয়াৰ তলত ঠিক আছে এতিয়া তাৰ মানে কি হ'ল যদি মই আটা মই সংখ্যা লওঁ তেনেকৈ ফৰ্টি নাইন ললোঁ ফৰ্টি নাইন ফৰ্টি নাইন কি হ'ব ছেভেন পুৰণ ছেভেন ঠিক আছে এতিয়া বাওঁফালে মই ফৰ্টি নাইন লিখিলোঁ আৰু সোঁফালে মই চেভেন স্কৈয়াৰ দি দিলোঁ এতিয়া বাওঁফালে মই কি কৰিলোঁ এটা বৰগমূলৰ চিহ্ন দিলোঁ এইটো মন কৰিবা তোমালোকে ফৰ্টি নাইন ৰুট অভাৰ ইংৰাজীত কোৱা হয় ৰুট অভাৰ আৰু অসমীয়াকৈ বৰগমূলৰ চিহ্ন দিলোঁ বাওঁফালে দিলোঁ তে সোঁফালেও দিব লাগিব হৈ গ'ল দি দিলোঁ দুইফালে এতিয়া দুইফালে দোৱাৰ লগত এই বাওঁফালেতো থাকি গ'ল ফৰ্টি নাইন এতিয়া বৰ্গমূল ফৰ্টি নাইন বা ৰুট অভাৰ ফৰ্টি নাইন এতিয়া সোঁফালে কি হ'ল এই যে দুই আছিলে দুই আছিলে বৰগমূলৰ চিহ্নটো আছিলে নাঙলৰ চিহ্নটো আছিলে দুইটাই ধৰি লুটি কৰি লব দুইটাই কাটি লব এটা এটা কাটি লব বৰ্গ আৰু বৰগমূলে বৰ্গ আৰু বৰগমূলে কাটিব এইটো হ'ল বৰগৰ চিহ্ন এইটো হ'ল বৰগমূলৰ চিহ্ন কাটি কি হব অকলে অকলে ছেভেন আনচাৰটো পাম ঠিক আছে তাৰমানে কি হ'ল বন্ধনী ধৰি দিলো মই তাকময় এটু হইবল 49 এর বর্গমূল হল 7 এটু হেক হল ঠিক আছে 14 এর বর্গমূল হল 7 এতিয়া মই যদি এটা হিংকা দিউ এটা বর্গ চিহ্ন দিউ আর তার উপরত বর্গমূল দিউ তোমাল লগে ভিতর জি থাকো ভিতর জি থাকো এটু যেকুনো হ জিকুনো হব পারে এক্স হব পারে ওয়াই হব পারে 5 হব পারে 100 হব পারে যেকুনো সংখ্যা ভিতর এই কারণ দিয়া নাই যি সংজ্ঞাটা তোমাৰ এই দুই আর এই বৰ্গমূলৰ চিহ্নটো এজন এজন নাইকিয়া করে দুই আর বৰ্গমূলৰ চিহ্নটো নাইকিয়া হয়ে অকলে কি থাকবে বন্ধনী থাকবে বন্ধনীর ভিতর যদি হান্ড্রেড থাকে হান্ড্রেড হব বন্ধরী মূল্যের ভিতর যদি টুয়েটি ফাইভ থাকে বা পাঁচ থাকে পাঁচ হব নাম্বাৰ হয় বহিব ঠিক আছে এনে ধরনের তোমার হয় তার মানে যদি মই কো এতিয়া ওয়ান টুয়েন্টি ওয়ান ওয়ান টুয়েন্টি ওয়ান বর্গ মূল কি হব ওয়ান টুয়েটি ওয়ান কি লিখে পড় এগারো পুরন এগারো আর এগারো পুরন এগারো মানে কি হয় এগারো হোল স্কোয়ার এটা বরগমূল দিলগমূল দিলে ওয়ান টুয়েনটি ওয়ান দুই ফেলে মানে বরগমূল চিহ্ন দিয়ে আরম্ভ করল কিন্তু ইয়া ঠিক আছে এতিয়া ইলেভেন স্কোয়ার হল এতিয়া ই যে দুই আছে এই দুই আৰু এই বৰ্গমূল নাইকিয়া হৈ যাব ঠিক আছে দুই আৰু বৰ্গমূল এইটো এইটো নাইকিয়া হৈ গ'ল কি হ'ব ৰুট অভাৰ ওৱান টুৱেণ্টি ওৱান হ'ব বা ওৱান টুৱেণ্টি ওৱানৰ বৰ্গমূল হ'ব অকলে এঘাৰ আশা ৰাখিছো তোমালোকে বুজি পাইছা বৰ্গ মূল আৰু বৰ্গ কেনেকা এটা এটাক তোমাৰ কাটি দিয়ে ঠিক আছে এতিয়া মই আগবাঢ়ি যাম ঠিক আছে বৰগমূলৰ যেনেকে টুৱেণ্টি ফাইভ টু টুৱেণ্টি ফাইভৰ বৰগমূল উলিওৱা মানে বৰগমূল কি হব এইটো ওলাব লাগে ঠিক আছে এইটো মই কৰিম এতিয়া বৰ্গমূল কি হব বৰ্গমূল

কি কৰি মৌলিক উৎপাদক বা তাক ভাঙি পেলাওঁ তাক কি কি সৰু সৰু সংখ্যাত ভাঙি পেলাম এতিয়া নেযায় যাবনে চাওঁ তিনৰ লগত হাত পূৰণ কৰিলে টুৱেণ্টি ওৱান এনেকা কৰি দেখাই দিওঁ তোমালোকক সহজ হ'ব যাৰ প্ৰব্লেম হয় অকণমান ঠিক আছে তিনিদি কৰিলো তিনিদিন কৰিলে তিনি হাতে একৈছ এক নামিলে পোন্ধৰ তিনি পাঁচে পোন্ধৰ ঠিক আছে মিলিলে মিলি গৈছে কি দিলোঁ মই ছেভেণ্টি ফাইভ ছেভেণ্টি ফাইভৰে আকৌ তিনি দি মই হৰণ কৰোঁ মই ডিভাইড কৰিম পঁচিছ হয় পঁচিছৰে আকৌ তিনি দি যাবনে নেযায় তিনিআটে চৌব্বিছ তিনি নং সাতাইছ নহ'ব সেইকাৰণে মই তিনি দি চাৰি দি হ'ব নাযায় পাঁচ দি যাব পাঁচ দি কৰিলো পাঁচ দি কৰিলো পাঁচ পাঁচ হলে পালো মই তিনি ফুৰণ তিনি আৰু পাঁচ ফুৰণ পাঁচ এতিয়া

পাঁচ কিমানটা দুইটা ঠিক আছে হল এতিয়া তোমালকে কি করেম পাঁফ 225 টু দি দিই তোমাল সহজ হব টু হ্যান্ড রাইটিং ভাল নাই তোমালকে ভালকে করি এতিয়া কি টু সমান কি মই ঠিক আছে পাঁচর উপর দুই আছে বন্ধনী দিয়ে দিলাম এটা দুই ফলে তোমালে বর্গমূল বা নাঙলের চিহ্নটু দি দিবা রুট অভারর চিহ্ন দিবা কি হব বাউফালে দিল সুফালও দিব আর পাঁচ ঠিক আছে দিলো তেনেহলে কি হয় মই আগতে কি কৰিছিলো যে এই দুই আৰু এই যে ৰুট অভাৰ আছে বা বৰগমূলৰ চিহ্ন আছে এজন এজনক নাইকিয়া কৰি দিব ভেনিছ কৰি দিব খালী কৰি দিব ফিনিছ কৰি দিব অদৃশ্য কৰি দিব আৰু দেখিব মই নোৱাৰো কাটি দিব কি হ'ব দুই আৰু ৰুট অভাৰৰ চিহ্নটো নাইকিয়া কৰি দিবা অকলে কি থাকিলে তোমালোকৰ ইয়াত তিনি ফুৰণ পাঁচ থাকি গল

এতিয়া তোমালোকে চোৱা সোঁফালে চাই থাক এইটো হৈ গ'ল অঙ্ক তো তোমালকে বুঝি পাইছা তেনেহলে ঠিকই আছে মই আকো এটা বেলেগ কৰি মই কৰাই দিয়াৰ যত্ন কৰি আছো ঠিক আছে এতিয়া টু টুৱেণ্টি ফাইভ আৰম্ভ ইয়ারপর আরম্ভ ইয়াৰ পৰা এই হৈ গ'ল তোমালোক বুঝি পাইছা ঠিক আছে আকৌ কৰাই আকো করা টু টুৱেণ্টি ফাইভ ঠিক আছে এতিয়া কি মই টু টুৱেণ্টি ফাইভ থ্ৰী স্কোয়ার পুরন ফাইভ স্কোৱাৰ ঠিক আছে এতিয়া দুইফালে মই মানে চিহ্ন দি দিম টু টুৱেণ্টি ফাইভ ঠিক আছে এতিয়া কি হব দুইফালে দি দিলো তই ইয়াত কি কৰিব পাৰিম থ্ৰী স্কুৱাৰক মই বা তিনৰ বৰ্গতকে দিব পাৰো চিহ্নটো দিলো আকৌ স্কোৱাৰ দিলো দুই দুই বাৰে দিব পাৰিবা তুমি দুই বাৰ দিব পাৰিবা বন্ধনি নিদি বেলেগ বেলেগকে কৰি দিব পাৰিবা তেনেহলে টু টুৱেণ্টি ফাইভ কি হব মই এটা বেলেগকে দিশাই দি আছো দুয়ো সময়ত যিকোনো এটা পদ্ধতি কৰিলেও হব তোমাৰ লগত এতিয়া কি হব দুই আৰু ৰুট বা বর্গ বর্গর চিহ্ন নাঙলৰ চিহ্ন নাইকিয়া হয়ে তিন হব পূৰণ ইফালে দুই আর এই বর্গ মূলর চিহ্ন এটা এটা কাটা কটি করে নাইকিয়া করে দিব থাকিব পা ঠিক আছে তেন হলে রুট মই মানে টু ফাইভ কি পাম রুট অভার বা এই নাঙলৰ চিহ্নটো বর্গ মূল টু কি পাম তিন পাশে পনেরো তোমাল যাই বাঁফালতো করবা ইচ্ছা হলে করবা উঁফালো সালে তোমাকে কৰিব পাৰিবা ঠিক আছে এতিয়া মই তোমাক এটা বেলেগ অংক কৰিম তোমালোকে এতিয়া ঘৰত কৰিবা কি কৰিবা বৰ্গমূল টু টুৱেণ্টি টু টু ফিফটি ছিক্সৰ টু ফিফটি ছিক্সৰ বৰ্গমূল ওলাই মোৰ লগত শ্বেয়াৰ কৰিবা তাৰ পিছত কি আছে তোমালোকৰ two three zero four মই এটা সৰু কৰাই দিলো তোমালোকে কৰিব লাগে two three zero four কৰিবা আৰু এটা অকণমান ডাঙৰ হব seven four seven four five two nine এইবিলাকৰ বৰ্গমূল কৰি মোৰ লগত শ্বেয়াৰ কৰিবা ঠিক আছে এতিয়া মই এটা বেলেগ অংক তোমাৰ লগত শ্বেয়াৰ কৰিম এতিয়া কুৱেশ্যনটো হব কুৱেশ কুৱেশ্যনটো পঢ়া ওৱান এইটিক ওৱান হাণ্ড্ৰেড এইটি আটাইকে সৰু কি সংখ্যাৰে পূৰণ কৰিলে পূৰণ ফলটো পূৰ্ণ বৰ্গ হব এইটো বহুত ইম্পটেণ্ট ষ্টাৰমাৰ্ক এইটো বহুত ইম্পৰ্টেণ্ট তোমালোকৰ বাবে ঠিক আছে এইটো বহুত ইম্পৰ্টেণ্ট এটা তোমালোকৰ পৰীক্ষাৰ বাবে পৰীক্ষাটো কুৱেশ্যনটো আকৌ কৰাচোন কি আছে ওৱান এইটিক আটাইকে সৰু কি সংখ্যাৰে পূৰণ কৰিলে পূৰণ ফলটো পূৰ্ণ বৰগো হ'ব একো নাই তোমালোক কি কৰিবা ওৱান এইটিক তোমালোকে কি কৰিবা সমাধান দিয়া সমাধান কি করবা ওয়ান এইটিক তোমালে উৎপাদক ঊলা উৎপাদক কি হতম দুই দি করে নয় দুগুণে ওঠর আকো দুই দি করে ফর্টি ফাইভ এটা দুই দিন যায় ঠিক আছে তিন দি করে পনেরো পনেরো পূরণ করলে ফর্টি ফাইভ আক দি করে আক দি করলে পোন্ধৰ ঠিক আছে এতিয়া ওৱান এইট্টিৰ সমান মৌলিক উৎপাদক কি হ'ব ওৱান এইট্টিৰ মৌলিক উৎপাদক কি হ'ব টু পুৰণ টু পুৰণ থ্ৰী পুৰণ থ্ৰী পুৰণ ফাইভ ঠিক আছে এতিয়া ইয়াত চোৱা ঠিক আছে লগত প্রতিটো লগত আছে দুই দুই জোড় দুই দুই জোড় তিনিয়ে তিনিয়ে জোড় ঠিক আছে কিন্তু পাঁচটো অকলে আছে পাঁচৰ লগত তার পার্টনার নাই পাঁচৰ লগত তার কোনো পার্টনার নাই কি করি এতিয়া পাঁচর লগত যদি মই এটা পার্টনার পাই যাও তেনলে জোড় জোড় বনাই দিবা তোমালকে বাউ ফালে আর উহু লেফট সাইড এন্ড রাইট সাইড বোথ সাইড ফাইভ পূরণ করে দিম পাঁচ পূরণ করে দিব কারণ তার যদি মই ইয়াক ফাইভ পূরণ করে দিও তেনহলে তারও এটা ফ্রেন্ড পাই যাব তার একটা জোড়া পাই যাব তার এটা সংখ্যা পাই যাব আর মরে এনেকা করে জোড়া জোড়া সংখ্যা করব লাগিব ঠিক আছে তাহলে সোফালে যদি পূরণ করব লাগে তাই বাঁফালেও পূরণ করব লাগিব বাঁফালেও পূরণ করব লাগিব এটা সোফালে পূরণ করলেও বাঁফালেও পূরণ করব লাগিব মই প্রথম লাইনটো লিখিলো লিখি লো পূরণ তিন পূরণ তিন পূরণ পাঁচ ঠিক আছে এতিয়া সোঁফালে পূৰণ কৰিলোঁ ইন্টু ফাইভ দি দিলোঁ তাৰপৰা বাওঁফালেও ইন্টু ফাইভ দিব লাগিব ঠিক আছে ধুনীয়া হোৱা নাই অকণমান ধুনীয়া কৰিলোঁ ফাইভ ঠিক আছে এতিয়া কি হ'ব পাঁচৰ লগত ওঠৰ পূৰণ কৰিলে পাঁচ আঠৰ নব্বৈ নাইন হাণ্ড্ৰেড আৰু সোঁফালে কি হ'ব টু স্কুৱাৰ পূৰণ

পূৰ্ণ বৰ্গ সংখ্যা হ'ব আৰু পূৰ্ণ বৰ্গ সংখ্যাটো কি পাছ মই তাৰমানে কি লিখিম আটাইকে সৰু পাছ পূৰণ কৰিব পূৰণ কৰিব লাগিব ওৱান এইট্ৰীৰ লগত তেনেহ'লে এইটো এটা পূৰ্ণ বৰ্গ হ'ব বুজি পাইছা আৰু লগত কি দিছে লগত দিছে আৰু সংখ্যাটোৰ বৰ্গ মূল উলিওৱা মানে কি সংখ্যা পালোঁ এতিয়া নাইন হাণ্ড্ৰেড পালোঁ এতিয়া নাইন হাণ্ড্ৰেডৰ কি কৰিবা তোমালোকে বৰ্গ মূল ওলাব লাগিব নাইন হাণ্ড্ৰেডৰ বৰ্গ মূল ওলাব লাগে আৰু মই বেছি দীঘল নকৰোঁ দুই মিনিটত মই কৰি দিম ঠিক আছে এতিয়া নাইন হান্ড্রেডত মই কি কৰিম বৰ্গ মূল ওলাব লাগে নাইন হান্ড্রেডের বর্গমূল কি কৰিম নাইন হান্ড্রেডক কি দি পূৰণ কৰিম প্ৰথম দুই দি আৰম্ভ কৰিবা সদায় ফৰ্টি ফাইভৰ লগত দুই দি কৰিলে করলে নাইণ্টি হয় তাৰপিছত আকৌ দুই দি করি যায় নে যাব দুই দুগুণে চাৰি আৰু পঞ্চাশটা কি কৰিম পঁচিছ দুগুণে পঞ্চাছ ঠিক আছে এতিয়া তিনিদি যায় নে দে চাওচোন তিনিদি কৰিলে কি হব কোৱা তিনিদি কৰা তিনিদি কৰাচোন পূৰণ তিনিদি তিনি সাতে একৈশ পোন্ধৰ থাকিলে তিন পাছে পোন্ধৰ আকৌ তিনিদি যাবনে যাব তিন পোন্ধৰ তিনি লগত পোন্ধৰ পোন্ধৰ পঁয়ত্তৰ তাৰপৰা তিন দি পূৰণ কৰিলে তিন পাছে তিন পোন্ধৰ নাই হোৱা তিন পঁচিশ হব নহয় এইটো ভুল তোমালোকে এটু পঁচিছ করা তিন পঁচিশে পঁচাত্তর ঠিক আছে তারপর পঁচিছ এতিয়া কি হল একজুর দুই জোর তিন জোর তার নাইন হাণ্ড্ৰেড সমান কি পাম নাইন হাণ্ড্ৰেড সমান দুই পূৰণ দুই তিনি পূৰণ তিনি আৰু পাঁচ পুৰণ পাঁচ ঠিক আছে যোৰা যোৰা যোৰাজোৰা কৰি ল'বা তোমালোকে এতিয়া তাৰ বৰ্গ মূল ওলাব লাগে পিছত দিম তাৰ আগতে আৰু এটা লাইন লিখি লওঁ কি হ'ব টু স্কুৱাৰ থ্ৰী স্কুৱাৰ আৰু লাষ্টত ফাইভ স্কুৱাৰ ঠিক আছে এতিয়া নাইন হাণ্ড্ৰেড সমান কি কৰিবা তোমালোকে প্ৰতিটো ষ্টেপ কৰিব লাগিবা ষ্টেপ তোমালোকে একদম বন্ধনী দি জেওৰা দি তোমালোকে এটা ৱাল দি দিবা এটা প্ৰথম বন্ধ হুল স্কোৱাৰ হৈ গল এতিয়া দুইফালে মই নাঙল চিহ্নটো দি দিলো বৰগমূলৰ চিহ্নটো দি দি দিলো সুফালেও তোমালোকে বৰগমূলৰ চিহ্নটো বিবাহে ঠিক আছে আৰু কি হব এই বৰ্গৰ চিহ্নটো থাকিব এতিয়া বৰ্গ আৰু বৰগমূলৰ মাজত দুশ আছে কৈছিলো নে এটা এটা কাটি দিব ঠিক আছে এটা এটা নাইকিয়া কৰি দিব ভেনিছ কৰি দিব দুই আৰু দুইৰ এইটো এইটো নাইকিয়া হৈ যাব কি থাকিব অকলে দুই পুৰণ তিনি পুৰণ বৰ্গ আৰু বৰগমূল থাকিলে নাইকিয়া হৈ যায় অকলে সংখ্যাবিলাক থাকিব কি হল নাইন হাণ্ড্ৰেডৰ বৰ্গমূল কি পালো তিনিগুণে ছয় ছয় হ'ব আৰু ছয়ৰ লগত পাঁচ পূৰণ কৰিলে পূৰণ কৰিলে কি হ'ব থাৰ্টি ঠিক আছে তেনেহলে তোমালোকে এতিয়া কিছুমান হোমৱৰ্ক কৰিবা তোমালোকে অনুশীলনী ছিক্স পইণ্ট থ্ৰীৰ ওৱান টু থ্ৰী আৰু ফ'ৰ এক দুই তিনি চাৰি হোমৱৰ্ক কৰি মোৰ লগত চেৱা কৰিবা এক দুই তিনি আৰু চাৰি কোন কোন অনুশীলনী ছিক্স পইণ্ট টু কৰি আৰু তোমালোকে ক্লাছ কৰি থাকিবা ঠিক আছে ভাল লাগিলে ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ আৰু লাইক কৰিবা ঠিক আছে আৰু চেনেলটো ছাবসক্ৰাইব কৰিলে তোমালোকে ভিডিঅ'টো কোন সময়ত নতুন নতুন ভিডিঅ' আহি থাকে ছাবস্ক্ৰাইব কৰিলে তোমালোকে সেইটো পাই থাকিবা ঠিক আছে মই এতিয়া ভিডিঅ'টো শেষ কৰো অকণমান দীঘল হৈ গৈছে কিন্তু কি কৰিম কৰিব লাগিব নহয় নাই ঠিক আছে বাই